ওয়েলকাম ফ্রেন্ড জিকে গড ফার্মিং ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাই আমি আজি ভিডিঅ'টো বনাম। এই চাওক আজি বহুত ঠাণ্ডা কাৰণে আমি আজিকালি ছাগলীবিলাক সোনকালে বান্ধো। এতিয়া বন্ধাৰ টাইম হৈ গৈছে, 3টামান বাজিল। সেইকাৰণে এই গেটৰ গুৰিত যাত আমি ইয়াত বান্ধো, এইটো আমি ছাগলী বন্ধা গলি ইয়াত বান্ধো। সেইকাৰণে গেটৰ গুৰিত সব আহি কেনে ৰেডি হৈছে। এইবিলাক ছাগলীবিলাক, এইবিলাক ক্ৰছ পোৱালি। এইকেইটা ক্ৰছ পোৱালি, ধুনীয়া পোৱালি। চাওক কি ধুনীয়া পোৱালি হৈছে, দুটা ক্ৰছ মাইকী পোৱালি। এইটো এটা ক্ৰছ পোৱালি, এইটো পাঠা। এই দুটা ক্ৰছ, এইটো ক্ৰছ পোৱালি, এই বিটেলৰ ক্ৰছ। প্লাষ্টিক খাই আছে। এইটো এটা ছাগলী। এইবিলাক লোকেল আমাৰ আসাম হিল গট। এই দুটা আসাম হিল গট। আৰু আজি আমি যি ক্ৰছ কৰিছোঁ, এইটো আমাৰ হৈছে ব্ৰিডাৰ। ইটছ লাডেন। ইয়াৰ নাম লাডেন। চাব লাডেনে কি কৰে, চাব। কি জঁপিয়াই দিব ঘোঁৰাৰ নিচিনা জঁপিয়াই দিব। ইয়াত ঠাণ্ডা হৈ আছে আজি, সেইকাৰণে জঁপোৱা সেই কৰা নাই, বেছি দিগদাৰ কৰা নাই। এই চাওক এই যদি খোলা খালে হয়, এই মাথা ভাঙি দিলে হয় মানুহৰ। এই অলপ বেলেগ টাইপৰ। এই দুটা হাঁহ পোৱালি আহিছিল, হাঁহ পোৱালিটো ডাঙৰ হৈ গ'ল। এতিয়া ছাগলৰ লগত থাকি ডাঙৰ হৈ গ'ল। এইটো এটা শুই আছে, এইটো এটা ইয়াতে খাই আছে, এইটো এটা খাই লৈ শুই আছে, এইটো এটা শুই আছে খাই আছে, এইটো এটা খাই আছে। এইটো আমাৰ গুলু, এইটো ক্ৰছ, এইটো F1 গুলু। চাওক গুলু, এইটো আমাৰ গুলুটো F1 হয়। F1 ধুনীয়াকৈ খায়, 3 মাহ হৈছে ইয়াৰ গুলু। এইকেইটা খাই আছে। এইটো এটা পোৱালি, এইটো এটা এমহীয়া পোৱালি, ডাঙৰ হৈ গৈছে। এইটো গুলুৰ মাক খাই আছে। এইটো এটা সৰু, এই দুটা সৰু বাচ্চা, এই লাডেনৰ লগত খেলি আছে। ইয়াতে এনেকৈ গোটেইখিনি খেলি আছে। এতিয়া আমাৰ আৰু নেক্সট এইবিলাক প্ৰেগনেণ্ট আছে। এইবিলাক 1 মাহ 2 মাহৰ প্ৰেগনেণ্ট। এইটো এটা 4 মাহৰ প্ৰেগনেণ্ট, আৰু এমাহ পিছত পোৱালি দিব। এইটো এটা 4 মাহ প্ৰেগনেণ্ট আছে, সেইটো পোৱালি দিব। চ' এইকেইটা আৰু এতিয়া বান্ধিবলৈ টাইম হৈছে কাৰণে আহি আছে ইয়াতে। এইকেইটা পোৱালিবিলাক ডাঙৰ হ'ব লাহে হৈছে, আৰু লাহে ডাঙৰ। এইকেইটা ৰাওনাও আছিলে। এই দুটা পোৱালি ধুনীয়া কালাৰ, ক'লা বগা। ঠিক আছে, ধন্যবাদ ৰাইজ। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকক আৰু ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।